বরানি সাংঘাতিক বস্তু শুনিছেন না মই কি কৈছো? প্রভু ঈশ্বর আহিলে কিন্তু আমার ঘর থাকিব, আমার ঘর নহলে বেলেগ কৰবাত রক্ষার ব্যবস্থা করব, বরানির ঘর নহয় কিন্তু। ইতিমধ্যে সাকে বরানিয়ে নিজের ঘর রাখিম বলে ভাবিলে, নহব কিন্তু হেতু মই কই দিলো। তেরিকা মুখ কিয় ধমকি দিছে? আচ্ছা মই তোক এটা কথা কও, তই এই হেন মহানগরী তই কত গদা বিচরি পাবি? আই গদা বিচরি পাবা লাগে আলি তই গাঁত যাব লাগবো, তেতিয়া এই গদা পাবি। নাই নাই, আমি দুইজনে এই দোকানখনতে বহু, ইয়ার বাহিরেনো আর কি বাট আছে? ও কথা তো বয়া নহয়। আচ্ছা তোক মই কইছিলো না গদা বিচরি দিম বলি। কাক বিচাৰিছিলে? মই আপোনালোকৰ নতুন ভাড়াতীয়া আন্টি, মোৰ নাম তৰা। অ তুমিয়ে তৰা নেকি? আহা আহা ভিতৰলে আহা আহা বলো। আহা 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 বহাচোন আন্টি। এ হ'ব হ'ব হ'ব, এহে বহা বহা। আপুনি কেতিয়া আহিলে? মই কালি পালোহি। অঁ মই আকৌ সুধিয়ে আছিলোঁ কেতিয়া আহিব বুলি, মানে মোৰ মিষ্টাৰে আহি আজি আপোনাক সেৱা এটা জনাই যোৱাৰ কথা আছিলে, কিন্তু বিজি হৈ থাকিবলগীয়া হ'ল অফিচৰ কামত, পিছতহে আহিব। এহে হ'ব দিয়া, অহাৰে পৰা তোমালোকৰ কথা ইহঁতকেইটাৰ মুখত শুনিয়ে আছে, এতিয়া দেখাও পালোঁ। আন্টি কথা এটা কম, বেয়া পাব নেকি? নাপাওঁ, কোৱা। আপুনি সঁচাকৈ বৰ ধুনীয়া। হয়, আগতে চাগে আৰু ধুনীয়া আছিল। জানো পাই, মানে মোৰ পুৰণা ফটো আছে, তোমাক দেখুৱাম ৰবা। ঠিক আছে, আমিতো ফৰেইনত আছিলোঁ, তাত বহুত মানুহ লগ পাইছিলোঁ। এটা কথা কিন্তু, আপোনাৰ ফৰেইন লুক এটা আছে। কি হয়? সেইকাৰণে চাগে আপোনাক চালে চাই থাকিবই মন যায়। হেৰি নহয়, কথা এটা শুনিছোঁ, তোমালোকৰ এজেঞ্চিত বোলে এই মিছেছ ৱৰ্ল্ড, মিছেছ ইণ্ডিয়া এইবিলাকলৈ যাবলৈ নাম ৰেজিষ্ট্ৰেশ্যন কৰি আছা আৰু বোলে গাইডো কৰা হয় নেকি? অঁ আণ্টি, কথা এটা কওঁ, আপোনাক প্ৰথম দৃষ্টিতে মোৰ ভাল লাগিছিল, আপুনি একদম বেষ্ট ফৰ মিছেছ ইণ্ডিয়া অৰ মিছেছ ৱৰ্ল্ড, গতিকে এটা কাম কৰক, আপোনাৰ নামটো ৰেজিষ্ট্ৰেশ্যন কৰাই লওক। সময় আছেনে? আছে, বাকীবিলাকে কৰিলে, মিছেছ বৰা আৰু মিছেছ ব্ৰহ্মণীয়েও কৰিলে। মিছেছ বৰাৰ চেহেৰা কি চাবা, মিছেছ ইণ্ডিয়া হোৱাৰ সপোন দেখে তেওঁ, চি কথা লাজো নাপায়। অ' আণ্টি, তেওঁলোকতকৈ কিন্তু আপোনাৰ ফিজিকটো বহুত ভাল। হয়? কি কৰিব লাগিব কোৱাচোন? আপোনাক কথা এটা কওঁ, আপুনি কিন্তু কাকো নক'ব, আপোনাৰ কাৰণে যে ৰেজিষ্ট্ৰেশ্যন ফ্ৰী, মাত্ৰ আপুনি 500 টকা দিলেই হ'ব। হয়, তাৰপাছত? তাৰপিছত আংকেল আৰু আপোনাৰ বিয়াৰ ফটো এখন দিব, মেৰিট চাৰ্টিফিকেটখন দিব, তাৰ 20-25 দিন পাছতে খবৰ আহি যাব। আৰু তোমালোকেতো সম্পূৰ্ণ গাইড কৰি পায় নহয় জানো? দিম, আপোনালোকক ডেম' এটা দি দিম, তাতে খাদ্য, ব্যায়াম, কষ্টিউম, কেনেকৈ খোজ কাঢ়িব লাগে, কুৱেশ্যন সব থাকিব, আৰু মই ঘৰতে থাকিম যেতিয়া আপোনাক প্ৰেক্টিচ কৰাই থাকিম, আপুনি অকণমানে চিন্তা নকৰিব। তুমি বৰ ভাল ছোৱালী পাই, আমাৰ ইয়ালৈ অহা ভাড়াতীয়াই কোনেও আগতে এনেকুৱা কাম কৰা নাই। তোমালোক আমাৰ কেম্পাছটোলৈ আহি ভাদমহীয়া এই নামভাগ পাতিব খুজিছা, ভাওনা ভাগ পাতিব খুজিছা, এই কথাটো কিন্তু কেতিয়াও নাপাহৰো দেই। আণ্টি, আমি ফৰেইনত থাকোঁতে নামঘৰ পাতিছিলোঁ নহয় আণ্টি, বিহু পাতিছিলোঁ, মুঠতে আমাৰ কলা সংস্কৃতিক বিদেশত চিনাকি কৰাত আগভাগ লৈ আহিছোঁ। অঁ খুব ভাল কৰিছা বুজা, একদম বঢ়িয়া কথা, তোমালোকৰ প্ৰচেষ্টাক আমি আদৰি ল'ব লাগে। এইয়া দেখিছানে, মই তোমাক ইয়াতে বহুৱাই থৈ লেকচাৰ মাৰি আছোঁ, ৰ'বা মই পটককৈ তোমালৈ চাহ একাপ বাকী আনো। আণ্টি আপুনি কিয় ইমান কষ্ট কৰিব লাগে, মই চাহ বনাম আৰু আপুনি খাব, ইয়াত আছোঁ যেতিয়া এইখন এতিয়া আমাৰে ঘৰ দিয়কচোন। হয়তো, আহা তুমি চাহ বাকিবা, আমি দুয়ো বহি খাম বলা। অ মা কোৱা। অ জেঠাই আহিলে? নাই, যাবলৈ দিয়া নাই, ভাদৰ মাহৰ সংক্ৰান্তিত জেঠাইহঁতৰ নামঘৰত বোলে ভাওনা আছে, মাজুলীৰ ভাওনা, ভাওনা চাইহে যাব দিছে, তোমালোককো ভাওনালৈ মাতিব। অ মা ভাওনালৈ আহিবা, তোমালোকৰ লগত মই একেলগে গুচি যাম। দেউতাই ঔষধ ৰেগুলাৰলি খাই আছেনে? তোমাৰ আঙুলি বিষটো ভাল পাইছা? অ ঠিক আছে, বাই। তুমি কিন্তু হাউতকে কৈ দিবা দেই যে ভাওনা পিছতহে যাব পাৰিবা। কৈছো হাতীদা,
পিছে আমাৰ হে মালিকিনী বাইদেউ আহিলনে বাৰু? জেঠাই ভিতৰতে কাম কৰি আছে। সৌ মালিকাইদেউ আছে নাই? আছে ভিতৰতে। অঁ এই তুমি কিন্তু এটা বৰ গুৰু দায়িত্ব ল'ব লাগিব দেই, ভাওনাখনৰ সম্পূৰ্ণ দায়িত্ব তুমি ল'ব লাগিব। অঁ হ'ব হাতীদা, এইবোৰ কাম কৰা অভিজ্ঞতা মোৰ আছে। আগতে কলেজত মই কালচাৰেল ছেক্ৰেটৰী আছিলোঁ নহয়, সেইকাৰণে এইবোৰ কাম কৰিলে মোৰ বেছি কষ্ট নহয়। আচ্ছা তুমি আৰু এটা কাম কৰিবা। কি হাতীদা? ভাওনাৰ দিনা নাম প্ৰসংগৰ পৰা নিশা ভাওনালৈ কোনে কি কৰিব, কোনে কি দায়িত্বত থাকিব, তাৰ ধুনীয়াকৈ এখন প্ৰগ্ৰেম লিষ্ট বনাই আমাৰ মালিকাইদেউ হাতত দি দিবা। হ'ব হাতীদা, মই প্ৰগ্ৰেমৰ লিষ্টখন বনাই জেঠুক দেখুৱাম। অহ এই আমাৰ সৰু বাপ আহি গ'ল। অহ বাপ অভিমন্য অলপ আৰু কৃষ্ণ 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 এই নহয় সৌ বাপ, আপোনালোকক কি কি গধুৰ দায়িত্ব দিয়া হৈছে আপোনালোকে গম পাইছেনে বাৰু? হয় বাপ, আমাক মানে শিল্পীৰ সম্বৰ্ধনা আৰু উদ্বোধকক সম্বৰ্ধনা জনোৱাৰ দায়িত্ব দিছে মানে আমাক। হে বাপ বৰ গধুৰ দায়িত্ব দেই বাপ, এই শিল্পীসকলক কি কি দিব সেয়া ৰেডি হৈছেনে বাৰু? শিল্পীসকলৰ লিষ্টখনো বনাব লাগিছিল নহয়। তাকেইতো লিষ্টখন বনাব লাগে, তেতিয়াহে কি কি কেনেকৈ দিয়া হ'ব আমি মানে বস্তুবিলাক ঠিক কৰিব পাৰিম আৰু। সৌ বাপ কথা এটা সুধো, বেয়া নাপাব দেই, কি কি দিম বুলি মনস্থ কৰিছে? হেৰি 300 পদুমৰ পাহ অৰ্ডাৰ দি থৈ আহিছোঁ, যিদিনা ভাওনা সেইদিনা সি ঘৰত দি থৈ যাবহি। আৰু কিবা আয়োজন? আৰু আয়োজন অঁ আৰে নিউজ লাইভৰ লগত কথা পাতিছোতো, নিউজ লাইভে বোলে গোটেই ভাওনাখন যিদিনা হ'ব সেইদিনা আমাৰ লাইভ কৰিব মানে। সঁচাকৈ লাইভ কৰিবনে? সঁচা কৈছোঁ। বাপ এইটো কিন্তু আপুনি বৰ ভাল কাম কৰিছে দেই, শিল্পীসকলে যথেষ্ট প্ৰেৰণা পাব। যুঁজিছো আৰু দেই ভাওনাখনৰ কাৰণে যুঁজিছো। আৰু এটা কথা দেই, কি বাহিৰৰ দুটা চেনেলতো আহিম বুলি কৈছে, কৈছে যে ৰিহাৰ্চেলৰ টাইমতো অলপ কভাৰেজ কৰিব। এটা কথা দেই, ইণ্টাৰভিউ চিণ্টাৰভিউ ল'ব পাৰে, টক শ্ব চক শ্ব হ'ব পাৰে, অলপ ৰেডি থাকিবা। অ' বাপ হেৰি নহয় চিকিউৰিটি, চিকিউৰিটি দায়িত্ব কিন্তু আমাৰ পুলিচ কাইদেউক দিব লাগিব দেই। অঁ কলিতাদা কলিতাদা সেইটো কলিতাদাৰ দায়িত্ব, আৰু তাতে সত্ৰাধিকাৰ আহিব, তেওঁক ভালকৈ ৰাখিব লাগিব তো। সত্ৰাধিকাৰৰ কথা য'তে ত'তে থাকিব দিব নোৱাৰি, তেওঁৰ থকা ব্যৱস্থাটো ভালকৈ কৰিবি। অ' বাপ যদি বেয়া নাপায় তেখেতক খোৱা লোৱাৰ দায়িত্বটো মই লওঁ নেকি? হ'ব নেকি, সত্ৰাধিকাৰ এতিয়া সি খোৱাবোৰ খাব, তোমাৰো যে কথা নহয়। হ'ব হ'ব সেইটো দায়িত্ব আমিয়ে লওঁ। তেনেহ'লে সেই গধুৰ দায়িত্ব আপোনালোকেই লওঁ, কিন্তু কাইদেউ ইণ্টাৰভিউ লোৱা দিনা কাইদেউ আপুনি চাই থাকিব, এনেকুৱা গদা ঘূৰাম নহয়। হ'ব ভাওনালেও গদা ঘূৰাবলৈ থোৱা। অঁ হয় হয় এই মোৰ প্ৰায়খিনি নতুনেই গোটাইছোঁ বুজিছে, ধুতিখনো নতুন, পাটৰ চেলেংখনো নতুন, নাম প্ৰসংগ ভাগত বহিম নহয়। হয়তো আকৌ এনেইতো জাতীয় সাজ পোছাক পিন্ধাই নহয়, হয় সুযোগটো পাইছো যেতিয়া পিন্ধিয়েই লওঁ। এই আমি যে নাম এৰিছা কৈছো আৰু এই প্ৰেক্টিচ কৰি আছো, এইবোৰ কথা কিন্তু মিছেছ কাকতি ঘুণাক খোৱাও নক'ব। হেই মই নুকুলেও শুনা নাপাব নেকি, সেই ফুৰেণৰ দুটা নাই সেনে নক'ব। অৱশ্যে হয় কেই কেইটাইতো আৰু নোকোৱাকে নাথাকে। ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। সেইটো পুৰণা হল আৰু ঠেক হৈ গাত নোসোমোৱা হল, নাম প্ৰসংগ ভাগত বহিব লাগিব নহয়, সেইকাৰণে নতুনকে কাপোৰ কিনি চিলাবলৈ দি থৈ আহিলো। আমাৰ জনীয়েতো কৈয়েই আছে
সিদিনা মিটিংলৈ পিন্ধি যোৱা চোলাটো দেখি এওঁ বোলে অন্য মানুহৰ ওচৰত লাজ পাইছে, নতুন এটা চিলাব দিছে। মোৰতো আকৌ এইবিলাকত মাথা মাৰিবলৈ সময়েই নাই। এ মোৰ প্ৰায়খিনি নতুনেই গোটাইছো বুজিছে, ধুতিখনো নতুন, পাটৰ চেলেংখনো নতুন, নাম প্ৰসংগ ভাগত বহিম নহয়। হয়তো আকৌ এনেইতো জাতীয় সাজ পোছাক পিন্ধাই নহয়, সুযোগটো পাইছো যেতিয়া পিন্ধিয়েই লওঁ। আৰু নতুন সাজ এযোৰ পিন্ধিলে নিজৰো ভাল লাগে দিয়কচোন। টকা পইচাৰ কথা কওকচোন, কালেকচন কেনে? ভালেই, কালি আমাৰ কলিতাই নগদ 9000 টকা ধন ভৰালি হাতত জমা দিছে। বা তাৰমানে কালেকচন বঢ়িয়া। এ পইচা পাতিৰ কাৰণে চিন্তা কৰিবলগীয়া নাই, কাকতিৰ কেম্পাছৰ ভাড়াতীয়াসকলে ভাল পইচা কালেকচন কৰিছে। মোৰ চিনাকি ঠিকাদাৰজনে ভাল এমাউণ্ট এটা দিব, এই দুই এদিনৰ ভিতৰতে দিবহি। বৰ ভাল কথা, হেৰি কেওঁ আপোনাৰ ওপৰত কিন্তু গুৰু দায়িত্ব আছে দেই। যেনে একেবাৰে কাকতিৰ সুৰ দিলে যে ফিলিং চাই গ'ল বুজিছেনে। হেৰি নাম প্ৰসংগৰ দায়িত্ব কিন্তু আপোনাৰ ওপৰত। অঁ সেইটো জানো, সেইকাৰণে নতুন কীৰ্তন এখন গোটাই লৈছোঁ। আৰু মোক এযোৰ এই ভুৰ তাল লাগিছিলে বুজিছেনে, বেছি ডাঙৰো নহয় সৰুও নহয়, এই মিডিয়াম চাইজৰ ভোৰতাল। ভোৰতাল এ চিন্তা নকৰিব, মই আপোনাক আনিম। হয়নে? অঁ এই ধ্ৰুৱনগৰ যে, ধ্ৰুৱনগৰ ধ্ৰুৱনগৰ অঁ অঁ তাতে মোৰ সেই নাম গোৱা ভকত এজন চিনাকি আছে, মই তেওঁ তাৰ পৰাই আনি দিম। হ'ব দিয়ক, মোৰ চিন্তাটো কমিল। হেৰি মহিলাসকলৰ নাম হ'ব নহয়? অঁ গাব, মই চিডুলটো বনাই পেলাইছোঁ, মতা মানুহৰ নাম প্ৰসংগৰ পিছত মহিলাসকলে নাম ধৰিব, মই সময়টো ঠিক কৰি দিম। অঁ সময়টো বান্ধি দিব লাগিব, নহ'লে মহিলাসকলে গাবলৈ ল'লে ইফালে ভাওনালৈ দেৰি হ'ব। এ সেইটো হ'বলৈ নিদিওঁ, মই আকৌ অন্য এটা চিন্তাতহে পৰিছোঁ। কওকচোন কিবা সহায় কৰিব পাৰোঁ নেকি? ভাওনা দলটিৰ ৰন্ধা মেলাৰ কাৰণে ভকত এজন লাগিব নহয়, তেওঁলোকে লগত মানুহ এজন লৈ আহিম বুলি কৈছে। এই তাৰমানে লাচনি পাচনি কৰি দিম, সেই চাহ তাহ বনাবৰ কাৰণে। এ সেইটো মোৰ ওপৰত এৰি দিয়ক, কেৱলীয়া ভকত এজন মোৰ চিনাকি আছে, নাম প্ৰসংগত যায়, তাৰোপৰি নিয়ম নীতিও বৰ ভাল, সেইজন আনি আপোনাৰ ওচৰত চমজাই দিম। ঠিক আছে বাৰু, ভাওনাৰ কথাটো সদ্যহতে বাদ দিছোঁ। আমাৰ যে সেই ফৰেনাৰ হাল, তাৰ যে ছোৱালীজনী, ছোৱালী মানে তৰা তাই কাম কৰা ছোৱালীজনী আনি দিম বুলি নামটো ৰেজিষ্টাৰ কৰিছে, 20 দিনৰ পিছত খবৰ দিম বুলি কৈছে, কেতিয়াবা কি হয়। মোৰ কিন্তু মনটো গোন্ধাইছে। কিয় বা গোন্ধালে? নহয় তাহাঁতৰ কথা কাণ্ড এইবিলাক দেখি মোৰ কিবা হজম হোৱা নাই। সেইবোৰ সকলোতো ঠিকেই আছে, উৎসৱটোৰ কাৰণে সিহঁতে একেবাৰে দেহেকেহে লাগিছে। কামটো কৰিছেই দিয়কচোন, তাৰ মাজত কিবা বৰা লুকাই থকা লাগিছে। এ মোৰ কিন্তু তেনেকুৱা লগা নাই দেই, সকলো ভালে ভালে যাব যেনেই পাইছোঁ। মোৰ এটা কথাত কিন্তু টেমাটো গৰম হৈ আছে। কি কথা? উদক ভেটাৰখীয়া দিয়া হৈছে নেকি? এ আপুনি বৰ সন্দেহবাদী হে, পইচা আহি আছে, তাইৰ হাতত জমা হৈ আছে, আপোনাৰ সহ্য হোৱা নাই নহয়নে? এই এইবোৰ বাদ দিয়ক বাদ দিয়ক, অনুষ্ঠানটো ভালে ভালে পাৰ হৈ যাব দিয়ক। ময়োতো সেইটোৱেই ভাবিছোঁ, অনুষ্ঠানটো ভালে ভালে পাৰ হৈ যাওঁ। এতিয়া হেৰি কৰোঁ, পলম হ'ল, মই আহোঁ, মিছেছৰ বস্তু কেইপদমান আনিব লগা আছে। কৃষ্ণ কৃষ্ণ যাওক। বৰাণী! অ বমনি! এ আহক আহক, সোমাই আহক, এ বহক। ঐ তৰিটো কি শুনই, অকমানো নাবাজে। কিয়? ঠিকে আছে দেখোন, চাচোন চা কত ঠিকে আছে, অকমানো কথা চথা নকয়। চাওকচোন চাওক, চুইচ অফ হৈ আছে। অ জানক নহয় তক, পইচা বিচি যাব বুলিয়ে তই চুইচ অফ কৰি থৈছা ন, তোক আৰু মোৰ জানিবা বাকী আছে, তোৰ বৰাও কম কঞ্জুচ নহয়। সেইবোৰ কথা বাদ দিয়ক, এতিয়া চাওক এয়া মই কি আনিছো নামত পিন্ধিবৰ কাৰণে, দেখিছে? চাং চাং, এই নামত পিন্ধিবা এইযোৰে ভাল লাগিছে চোন। মই এযোৰ আনিলো, আমাৰ এখেতৰ আকৌ এযোৰ পচন্দ নহ'ল নহয়, তেখেতে গৈ আকৌ এযোৰ লৈ আহিলে। মোৰো কিন্তু ইযোৰেই ভাল লাগিছে, মোক আৰু ব্ৰহ্মই দুযোৰ আনি দিলা নহয়। ইয়ে হয়, চা চা চা। ঐ ইমান ভাল লাগিছে কাপোৰখিনি। ঔ মিছেছ বৰ্মনি, আপোনাৰ মিষ্টাৰ বৰ্মকিলো চইচ মানিছো দেই, কিছু ধুনীয়া লাগিছে। আচলতে কি জানে, আপুনি যি কাপোৰে পিন্ধে আপোনাক ইমান মেটচ কৰে, আমি আকৌ দোকানত বিচাৰি গ'লে বিচাৰোঁতে কাপোৰে এদায় হৈ যায়। মোক নকত ইমান মেটচিং কৰা দেখা পালি। ঐ মোৰ কিন্তু ইযোৰ ইমান ভাল লগা নাই, ব্ৰহ্মই কৈছে ভাওনাৰ কাৰণে আৰু এযোৰ বেলেগ আনি দিম বুলি। ঔ আমাৰ এখেতকো মই কৈছো নহয়, এইকেইযোৰ নামৰ কাৰণেহে হ'ব, এইবোৰ মোৰ ভাল লগা নাই, মোক আৰু কাপোৰ আনি দিবলৈ কৈছো। ঐ বৰাণী, আমাৰ মহিলা নামৰ কাৰণে মই কিন্তু গোটাইখিনি মানুহকে কলং দেই। আহিবনে? আহিবতো, কিয় নাহিব, বৰপেটাৰ দল এটা সেই শংকৰ নগৰতে আছে নহয়, নামতি জিনিৰ নাম হেলেন দাস, মই কবাহে পালং তেনেহলে আমাৰ অঞ্চলটো মহিলাখিনিক ক'বহে লাগিল, সকলোৱে এদি হওক বুলি।
ওই বরানী, এই মিসেস কাকুতিয়ে ফোন চোন করছি না? নাই নাই কোয়া নহয়। এবার গেলি ভাল আছিল নাকি? এয়া এবার গেলে ভাল আছিল, ভাওনাখন ভালে ভালে পা হয়ে যাও। এ বমনি, মই কিন্তু কৈ থলো নাম মইহে ধৰিম, মিসেস কাকতিয়ে উস্তাদি দেখালে নহব। কিন্তু হব দে, মিলাইলো বিয়াৰ। এ হেই নহয়, এই আমি যে নাম এৰিছা কৈছো আৰু এ প্ৰেক্টিচ কৰি আছো, এইবোৰ কথা কিন্তু মিসেস কাকতিক ঘুণাক খুৱাইও নকব। হেই, মই নুকুলিও শুনা নাপাব নেকি? হেই ফুৰেণৰ দুটা নাই, হেনতে নকব। অৱশ্যে হয়, কেইকেইটাইতো আৰু নোকোৱাকে নাথাকে। এহ মিসেস কাকতিক মই ভয় নকওঁ দিয়ক, উকনি ভয়ত চুলি কাটিম নি। হেই নহয়, তেওঁ যিডালহে চেহেয়া সেইডাল চেহেয়াত যদি মিসেস ইণ্ডিয়া হ'ব লাগে, তেতিয়াহ'লে গম পাম সেই মুম্বাইত এই জীয়েক জোঁৱায়েকে যাজক পতাই ফাৰ্ষ্ট প্ৰাইজটো দিয়ালে বুলি। তই ঠিকে কৈছা দে। ঐ বৰাণী, প্ৰেক্টিচ কেতিয়াৰ পৰা কৰিবি? ঐ প্ৰেক্টিচত পিন্ধা ড্ৰেছ কিজো মোৰ চিলাই হোৱাই নাই নহয়, কালিয়ে পাই কওঁ দিয়ক। হ'ব দে, কালি নহ'লে পৰহি দিনাৰ পৰাই কৰিম। ঐ বৰাণী, প্ৰেক্টিচ কৰাৰ সময়ত কিন্তু বৰা ঘৰত থাকিব নিদিবি দেই। এ তেখেতকনো কিয় লাজ কৰে হয়নে? মই লাজ নকওঁ দেখোন তেখেতক। ঐ মই এতিয়া যাওঁ দে, মই আহিবা সময় গৈছে। এ যাওক, হেৰি নহয় ফোন কৰি থাকিব কিন্তু। অ মই ফোন কৰিয়ে থাকিম, আৰু তই মোবাইলটো চুইচ অফ কৰিয়ে থাকিবি। আজিকালি ভিডিঅ' গেম পঢ়াৰ বুজাত সাধু শুনাৰ ৰসটোৱে নোহোৱা হৈ গ'ল। মানে তাৰ যিটো মজা, সেই মজাটোৱে নোহোৱা হৈ গ'ল। গছত গৰু উঠা কিবা এটা হয় নাই? নহয়, মই এইবাৰ আমি সকলোৱে একেলগে এখন চিনেমা চোৱাৰ প্লেন কৰিছো। তুমিতো চিনেমা চাবলৈ ভালেই পোৱা, খৰচ পাতিবোৰ উলিয়াবা আৰু। চিনেমা চোৱাৰ কথা পাতছ? মই আকৌ বোলো কিবা ব্যৱসায়ৰ প্লেন শ্লেন কৰিছে হ'ব পাৰে। হয়য়া, তই শেষত চিনেমা হলৰ টিকেটৰ ব্লেক কৰা ধান্দাত নামিলি। কি কথাবোৰ কয় ন, পঢ়া শুনা নাই নেকি বাৰু? হেই, ভাল অসমীয়া চিনেমা এখন ৰিলিজ হ'ব, ছাবজেক্টটো খুব ভাল, আমি চবেই চাব লাগিব। আচ্ছা কি নাম? কথা নদী। এইখন 16 ছেপ্টেম্বৰৰ দিনা ৰিলিজ হ'ব। সৌখন আমাৰ মাজুলীৰ কমলাবাৰীতে শ্বুটিং হৈছিল। মাৰেইটো চিনেমাখনৰ ডাইৰেকশ্যন দিছে। তেনেকৈ পেংলাই কৰি নাথাকিব দেই, কোনোবা দিনাখন খং উঠিব, দি দিম আকৌ ডাইৰেকশ্যন। আমাৰ হেৰি পৰিচালক ভাস্কৰ হাজৰিকাই বুঢ়ী আইৰ কেইবাটাও সাধুৰ ওপৰত এখন নিৰ্মাণ কৰিছে। বাহ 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 বাহ, আৰা তুমি ইমান কথা জানা? আচ্ছা সাধু কথাৰ ওপৰতহে নিৰ্মাণ কৰিছে নেকি? মই তোমালোকক 3টা প্ৰশ্ন সুধিম, সেই প্ৰশ্ন 3টাৰ যদি সঠিক উত্তৰ দিব পাৰা তেনেহ'লে মই চিনেমা চাবলৈ লৈ যাম। সোধা না। অ'কে, কুৱেশ্যন নম্বৰ 1, বুঢ়ী আইৰ সাধু কি আৰু কোন 3টা গল্পৰ পটভূমিত এই ছবিখন নিৰ্মাণ হৈছে? বুঢ়ী আইৰ সাধু মানে হেৰি আৰু, আমি যিবিলাক সদায় শুনি থাকোঁ সাধুবিলাক, সৰুতে যিবিলাক সাধু শুনিছিলোঁ সেইবোৰে। মোক সৰুতে ককায়ে কোৱা কিছুমান সাধু মোৰ অলপ মনত আছে। লক্ষ্মীনাথ বেজবৰুৱাই আমাৰ মুখে মুখে আগতে যিবোৰ সাধু চলি থাকে সেইবোৰকে গোটাই এখন পুথি উলিয়াইছিলে, সেইখনে এই বুঢ়ী আইৰ সাধু। সাধুবোৰ কি আছিল ইমান মনত নাই আৰু এতিয়া। আচলতে আজিকালি ভিডিঅ' গেম পঢ়াৰ বুজাত সাধু শুনাৰ ৰসটোৱে নোহোৱা হৈ গ'ল। মানে তাৰ যিটো মজা, সেই মজাটোৱে নোহোৱা হৈ গ'ল। মাৰে ফটকৈ উত্তৰটো দিলে হয়, পিছে মাৰে বুঢ়া বয়সত নাতি নাতিনীক কোলাত লৈ পিছত বুঢ়া বয়সত, এতিয়া লাজ কৰি দেখুৱাব নালাগে, বুঢ়া বয়সত নাতি নাতিনীক কোলাত লৈ এই সাধু কথাবিলাক ৰস লগাই বা ক'ব পাৰিবনে নোৱাৰে? পাৰিব। কিন্তু এটা কথা, এই যে চেঞ্জ এটা আহিছে, এইটো কিন্তু আমাৰ কাৰণে ভাল লক্ষণ। একেলগে 4টা সাধু একত্ৰিত কৰি এই ছবিখন নিৰ্মাণ কৰিছে। মোৰ দ্বিতীয় প্ৰশ্নটো হ'ল, হলিউড বলিউডত অভিনয় কৰা কোন অসমীয়া বলিষ্ঠ অভিনেতা অভিনেত্ৰীয়ে এই ছবিখনত অভিনয় কৰিছে? আদিল হুসেন আৰু সীমা বিশ্বাস। তাৰ মানে আমাক চিনেমা চাবলৈ নিয়াটো খাটাং। হৰা, তোমালোকেই নহয় সকলোৱে এই চিনেমাখন চাব লাগে। অহা 16 ছেপ্টেম্বৰত। কেতিয়া?
ষোল্ল ছেপ্টেম্বৰত ৰিলিজ দিব। তুমি ষোল্ল ছেপ্টেম্বৰটো কেলেণ্ডাৰত গোল ডাক দি থবা, বুজিছা নাই? আৰু তই ফোনত ৰিমাইণ্ডাৰ কৰি থ। পর্বতন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনৰে ভৰপূৰ আগবঢ়ালে সুপাৰ বেসমল 33 কেস কালা সুৰক্ষিত কালে মেৰে বাল বেসমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফাস্ট কার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন